মই যদি লটাৰী পাওঁ মই বিউটি পাৰ্লাৰ খুলিম। চাওঁ মুখখন তোৰ খুলিব লাগে, ভাল কথা, চুলি ষ্ট্ৰেট কৰিম। বাপ্পা হৈছে কথা শুনি মোৰে চুলি চিধা হৈছে। আৰু কি লিখিছা চাওঁ? ছাৰ ভালকে পঢ়াওক, চিনি পাব দিয়া। কি এইটো কিবা নাম লিখিছা? আইলিনা কিনিম। আইলিনা কি? চকুত লোৱা কাজল। চকুত লগোৱা। ভণ্টিক দুইযোৰ কাপোৰ কিনি দিম। ভাল কথা লিখিছা, ভাল কথা লিখিছা। এনে হ'ব লাগে মানুহ, এনে হ'ব লাগে। কিন্তু মায়েৰে দেউতাৰে দিয়া কথাটো কিয় লেখা নাই? নেজানা কি তই? অঁ দিবি দিবি, মেখেলা চাদৰে দিবি একযোৰ। ভাল হৈছে। আৰু ঐ তেল চোৰা, হাও ই দেখোন ঘুমে আছে বেটাই, ৰ ইয়াত। কি হ'ল তোক যে মই কিবা লিখা দিছিলো? ক'ত তোক যে মই ৰচনা লিখা দিছিলো? দুই কৌটি লটাৰী পালি তই কি কৰবি? ৰচনাখন দেখ মোক, ক'ত? তোৰ কথাটো ৰাইট, চব এলে মান পাইছো বটামেখাটন বকে। এলে মানে কি ছাৰ? এলে মানে লাটুমণি, লাটুমণি, যা হব যাবি উঠন, যা।